সমগ্র অসমতে চাঞ্চল্যৰ সৃষ্টি করা যোৰহাটৰ ধোঁয়া পুখুৰীৰ ঘটনাটোৰ বিশেষ কেইটামান খবৰ লৈ আহিছো। নিউজ 18 অসম নর্থ ইষ্টে ধারাবাহিক অনুসন্ধান অব্যাহত রাখিছো এই সমগ্র ঘটনাটোৰ, কিয়নো আমি দেখিবলৈ পাইছো যে সোশ্যাল মিডিয়াত ব্যাপক চর্চা লাভ কৰিছে ঘটনাটোৱে। বহু লোকে কব বিচাৰে যে পুত্র সন্তানৰ অবহেলাৰ বাবে অনুপমা দত্তই মৃত্যুক আকোৱালি ল'বলগা হৈছিলে আৰু সমগ্র দেশকে কপাই যোৱা এইটো ঘটনা ইয়াৰ পূৰ্বে আমি দেখিবলৈ পাইছিলো। আন এটা ঘটনা সম্ভৱতঃ দিল্লীত সংঘটিত হৈছিলে, যে এগৰাকী বৃদ্ধ মাতৃ তেওঁৰ ড্ৰয়িং ৰুমৰ চোফাতে মৰি থকা, মৃত্যু হোৱাৰ পাছত কেৱল কঙ্কালটো তেওঁৰ সন্তানে লাভ কৰিছিলে। আৰু তাৰ পাছত যোৰহাটৰ এই ঘটনাটোৱে ছ'চিয়েল মিডিয়াত যেন এক ধুমুহাৰ সৃষ্টি কৰিছে। সকলোৱে মত ব্যক্ত কৰিছে যে পুত্ৰ সন্তানৰ অৱহেলাৰ বাবে যেন মাতৃগৰাকীয়ে মৃত্যুক আঁকোৱালি ল'লে, কিন্তু প্ৰকৃত কাহিনী সেয়া হয় জানো? আমি যি অনুসন্ধান কৰি যিখিনি তথ্য আমাৰ হাতলৈ আহিছে, যে অনুপমা দত্তই তেওঁৰ জ্যেষ্ঠা কন্যা মামণি দত্তৰ সৈতে বসবাস কৰি আহিছিলে আৰু তেখেতৰ খাদ্যৰ বাবে সমীপতে থকা যোৰহাটৰ বাহনা অঞ্চলত থকা এখন হোটেলত মামণি দত্তই এটা কণ্ট্ৰেক্ট কৰিছিলে যে নিৰামিষ ভাত যোগান ধৰিব লাগে দৈনিক দিনে নিশাই, আৰু তাৰ বাবে সেই হোটেলৰ স্বত্বাধিকাৰীৰ সৈতে যোগাযোগ কৰিছিলে আৰু সেই স্বত্বাধিকাৰীগৰাকী আমাৰ সৈতে আছে। তেওঁ যিখিনি তথ্য আগবঢ়াইছে, যিখিনি বক্তব্য আগবঢ়াইছে, সেইখিনি অতিকৈ চাঞ্চল্যকৰ। আমি জানিব বিচাৰিম, এয়া হৈছে জিন্তু হাজৰিকা বুলি ক'লে সকলোৱে চিনি পায় এই অঞ্চলটোত, তেওঁৰ যিখন হোটেল আছে তাৰ পৰা আপুনি অলপ কওকচোন। প্ৰথম কথাটো হৈছে যে আমি সন্দেহ প্ৰকাশ কৰিছোঁ যে মামণি দত্ত, তেওঁ জ্যেষ্ঠ কন্যা, তেওঁ এগৰাকী PhD ডিগ্ৰীধাৰী হয়, তেওঁ বহু বছৰ ধৰি আমেৰিকাত আছিলে, চাকৰি কৰি আছিলে, তাৰ পাছত অসমলৈ আহিছিলে, নিজৰ ঘৰলৈ আহিছিলে। তেওঁৱেই আপোনাক তেওঁৰ মাতৃৰ কাৰণে খাদ্য যোগানৰ কণ্ট্ৰেক্টটো দিছিলে নেকি? হয়, আজি ছমাহৰ পূৰ্বে মই খাদ্য যোগান ধৰি আছিলোঁ আৰু অতি সততা আৰু নিয়াৰিকৈ মই নিজৰ কৰ্তব্য পালন কৰি গৈ আছিলোঁ। কিন্তু তেনেকুৱাতে মোক ফোন কৰিলে যে আমাক কোনোবা মিত্ৰৰ মানুহ আহিব, তুমি দুদিনমান ভাত দিব নালাগে। ঠিক আছে, মই তেতিয়ালৈ ৰৈ দিলোঁ দুদিনমান। তাৰপিছত মোৰ ফোন কল নাই আৰু মই পে'মেণ্ট পাবলগীয়াও থাকিলে আৰু বাচন বৰ্তনো মোৰ তাত থাকিলে বহুতখিনি, তেনেকুৱাকৈ চলি গ'ল। আৰু মই তাত খাদ্য দিবলৈ যাওঁতে বহুত অসুবিধাৰ সন্মুখীন হৈছিলোঁ, কাৰণ মই খিলিকেদি ভাত দিব লাগে। মই সেইখিনি কথা পাতিম। আৰু এটা কথা সুধিব বিচাৰিছোঁ যে পৰিয়ালৰ লোকে বৰ্তমান ক'ব বিচাৰে যে মামণি দত্ত মানসিকভাৱে অসুস্থ, তেওঁৰ চিকিৎসা চলি আছিলে আৰু তেওঁ মানসিক ৰোগত আক্ৰান্ত হোৱাৰ বাবে আমেৰিকাৰ পৰা গুচি আহিব লগা হয়, তাৰ পাছত তেওঁ চিকিৎসা চলিছিলে, তেওঁ বাংগালোৰত আছিলে। কিন্তু আপোনালোকে কথা পাতি বা ওচৰ চুবুৰীয়ে আমাক জানিবলৈ দিছে, কোনেও সেইটো বিশ্বাস কৰিবলৈ টান পাইছে যে তেওঁ সঁচাকৈ মানসিকভাৱে অসুস্থ। আপোনালোকৰ যিটো লেনদেন চলিছিলে তাৰ পৰা আপোনাক কেনেকুৱা লাগে? সেইটোতো মানি ল'বলৈ নোৱাৰি, কাৰণ মানসিকভাৱে অসুস্থ বুলি তেওঁ কথা বতৰা, চাল চলন আৰু আচাৰ ব্যৱহাৰ সকলোখিনি ঠিকেই থাকে দেখোন। আৰু মোক খালি লাষ্ট মোক যেতিয়া কল কৰিছে, লাষ্ট মই যেতিয়া কল কৰিছোঁ তেওঁক, তেতিয়া মানে ফোনটো ৰিচিভ কৰা নাই আৰু পইচাও দিবলৈ থাকিলে। আৰু মই নিৰামিষ ভাত, মানে যিটো পইচাৰ লেনদেন হয় বা তেওঁ আপোনাক যেতিয়া কৈছে যে নিৰামিষ ভাত বা আমিষ ভাতৰ সেই পাৰ্থক্যটো তেখেতে বুজি পায়, সেইটো পাৰ্থক্য বুজি পায়, কিন্তু মোক কয় যে তুমি নিৰামিষে দিবা, মাছ মাংস নালাগে। কিন্তু মই বেয়া লাগে, কাৰণ মই আইতা হিচাপে ভাবি পেলাই তেওঁক খাদ্য যোগান ধৰি আহিছিলোঁ, সেইকাৰণে মই মাছেৰে মাংসৰে ধুনীয়াকৈ খুৱাই মেলি হেৰি কৰি আছিলোঁ। তাৰপিছত পে'মেণ্ট দিয়াৰ সময়ত খেলি মেলি কৰে, তেতিয়া মোৰ সতীৰ্থ ব্যৱসায়ী দীপজ্যোতি নাথৰ তাত আধা পে'মেণ্ট দি গুচি যায়, কল ফোন ৰিচিভ নকৰে, তেনেকুৱা হৈছে। মানে তেওঁ ফোনতো ভালদৰে কথা পাতিব জানে, আপোনালোকৰ ফোনতো কথা পতা হয়? হয় হয়, ফোনত কথা পতা আছিলে। লাষ্টলৈ একেবাৰে শেষলৈ যেতিয়া ফোন নটিচেবল হৈ গ'ল, তেতিয়া মই বাধ্য হৈ ঘৰত নক কৰিবলগীয়া হয়গৈ, আৰু ঘৰত থাকিলেও মাতবোল নকৰে। আৰু মই আইতাগৰাকীক হেৰি ওপৰেদি আপোনাৰ খিলিকীৰ ভিতৰেদি খাদ্য যোগান ধৰিবলগীয়া হয়, আৰু তেনেকুৱাতো অসুবিধা হ'ল। ইতিমধ্যে তাৰপৰা স্পষ্ট হৈছে যে মামণি দত্তই যি তেওঁৰ আচাৰ ব্যৱহাৰ বা তেওঁৰ বেলেগ মানুহৰ লগত যিটো তেওঁৰ ব্যৱহাৰ, তাৰ পৰা এইটো ধাৰণা নহয় যে তেওঁ মানসিক ৰোগত আক্ৰান্তও আছিলে, ফোনত ভালদৰে কথা পাতে, ঠিক সেইদৰে তেওঁ কোনটো সামগ্ৰী বিচাৰে সেই কথা ভালকৈ স্পষ্টভাৱে প্ৰকাশ। দ্বিতীয় কথাটো হৈছে যে তিক্ততাপূৰ্ণ এক সম্পৰ্ক আছিল নেকি তেওঁৰ মাতৃ অনুপমা দত্তৰ সৈতে, কিয়নো এই যুৱকজনে যেতিয়া খাদ্য দিবলৈ যায় তেওঁ কি পৰিস্থিতিৰ সন্মুখীন হয় মই আপোনাৰ মুখৰ পৰা জানিব বিচাৰিছোঁ। হয়, মই অসুবিধা বহুত সন্মুখীন হ'লোঁ। মই গেটৰ ওপৰেদি গৈ খিলিকী ফাকেদি মই আইতাগৰাকীক মোৰ খাদ্য যোগান ধৰিবলগীয়া হয়,
কেতিয়াবা মই ফোন কৰোঁ, ফোন ৰিচিভ নকৰে, আৰু মানে বাহিৰৰ পৰা চিঞৰি থাকিলেও একো হেৰি নাপাওঁ, মানে আভাস নাপাওঁ। সেইকাৰণে আইতাগৰাকী 11:30-11:30 বজাত খিৰিকী ফাঁকে দিয়ে মোলৈ চাই মানে ৰৈ থাকে খাদ্যৰ কাৰণে। মই তেনেকেই মানে ওপৰেদি গৈয়ে দিবলগীয়া হৈ গ'ল। কিমান দিন খাদ্য যোগান ধৰিছিলে? মই 7 মাহমান খাদ্য যোগান ধৰিছিলোঁ। 7 মাহমান? 7 মাহমান। আৰু আপোনাৰ পৰিয়ালে কৈছে যে আপোনাৰ নিজৰ আইতাৰ নিচিনা আপুনি ব্যৱহাৰ কৰিছিলে আৰু কোনো আমিষ নিৰামিষ কথা নাই, আপোনাৰ ঘৰত যি খাদ্য ৰান্ধে আপুনি তেওঁৱেই সেয়াই আপোনাৰ সেই আইতাক আপুনি যোগান ধৰি আহিছিলে অতি আন্তৰিকতাৰে। যিহেতু মোৰ আইতা নাই, মোৰ মা আৰু মোৰ পৰিবাৰে কয় যে নিজৰ আইতাৰ লেখিয়াকৈ দি যাবা ভালকৈ, সেইকাৰণে মই দি গৈছিলোঁ। ঘৰত মোৰ যিখিনি খাদ্য তৈয়াৰ হয়, আজি ধৰি লওক মাছ, আজি মাংস, তেনেকৈ মই আইতালৈ মই সেইভাৱেই লৈ গৈছিলোঁ মানে পেকিং কৰি পেলাই, কিন্তু একো গাফিলতি কৰা নাছিলোঁ মই। আৰু প্ৰায়ে যিখন তেওঁৰ গ্ৰিলৰ দুৱাৰ বাৰান্দাত থকা আৰু তেওঁলোকৰ চৌহদৰ যিখন লোহাৰ গেট বন্ধ থকা পায় আপুনি? হয়, বন্ধই থাকে, প্ৰায়ভাগে বন্ধই থাকে। মই মানে কি হয়, মোৰ দোকানত কাষ্টমাৰ মই বহুৱাই থৈও আকৌ মই তাত ৰৈ থকাটো এইটো কোনো যুক্তি কথা নহয়। সেইকাৰণে মই গিলৰ ওপৰেদি গৈ পেলাই দেখে, ওচৰ চুবুৰীয়াই দেখে, গিলৰ ওপৰেদি গৈ পেলাই খিলিকি ফাঁকেদি মই খাদ্য প্ৰদান কৰিবলগীয়া তেনেকুৱা পৰিস্থিতি মই কেইবাবাৰো পাইছোঁ। তেতিয়া অনুপমা দত্তই আপোনাক কেতিয়াও নকয় নে খিৰিকি ইটো পাৰৰ পৰা যে তেওঁক যে যেনেধৰণে বন্দী কৰি থোৱা হৈছে, বন্ধ কৰি থোৱা হৈছে, বা যিটো অত্যাচাৰ তেওঁৰ ওপৰত পৰোক্ষভাৱে যিটো চলি আহিছে, তেওঁৰ জীয়েকে যিটো কৰি আহিছে, কিয় সেই কথাটো কেতিয়াবা আপোনাক কৈছেনে? হয়, আইতাই বহুত দুখ প্ৰকাশ কৰে, সেইটো মিছা নকওঁ। কেতিয়াবা কয় মোক, আজি এমাহমান বিস্কুটৰ মুখেই দেখা নাই, উপায় বিস্কুটৰ পেকেট এটা আনি দিবি, মই বোলো দিম। মই তেনেকৈ দিও গৈছিলোঁ। আৰু কয় কিছুমান কথা কয় যে এয়াই অৱস্থা চা বুঢ়াকালত, মোৰ যেনেকুৱা অৱস্থা হৈছে তহঁতৰ তোৰ যাতে মাতৃ তেনেকুৱা অৱস্থা নহয়, আৰু তোৰ মোকে কয় আৰু ঘৰুৱা লিখীয়া হৈ গৈছিলে, মাতৃৰ অৱস্থা নহয় চাবি আৰু, তেনেকৈ মানে অলপ দুখ প্ৰকাশ কৰে। তেওঁ মানে পুত্ৰ আৰু কন্যাৰ যে তেওঁক ভালকৈ প্ৰতিপাল নকৰে সেইটো মানে তেওঁ চকুত ধৰা পৰে, চকুত ধৰা পৰে। আৰু আপোনাৰ সৈতে কৈ এটা আন্তৰিক সম্পৰ্ক গঢ় লৈ উঠিছিলে, কিয়নো 7 মাহ ধৰি এই যুৱকজনে সেই বৃদ্ধাগৰাকীক আহাৰ যোগান ধৰি আহিছিলে, তেওঁ নিজৰ ব্যৱসায় আছে, তাৰ পাছতো তেওঁ যি বন্ধ গেট পাৰ হৈ গৈ গ্ৰিলৰ ফাঁকেৰে খিৰিকীয়েদি সেই বৃদ্ধাগৰাকীক ইতিমধ্যে মৃত্যুৰ মুখত পৰা অনুপমা দত্ত খাদ্য যোগান ধৰি আহিছিলে, তাৰ বাবে এক আন্তৰিক সম্পৰ্ক গঢ় লৈ উঠিছিলে। এখেতেই হয়তো একমাত্ৰ এনে ব্যক্তি হ'ব যাক প্ৰাণ খুলি অন্তৰৰ কথাসমূহ অনুপমা দত্তই প্ৰকাশ কৰিছিলে, শ্বেয়াৰ কৰিছিলে। আৰু কিছুমান কথা আছে যে তেওঁৰ সোণৰ অলংকাৰ ইত্যাদি ইত্যাদি, সেই কথাবোৰ কেতিয়াবা ক্ষোভেৰে অতি দুখেৰে আপোনাৰ আগত তেওঁ প্ৰকাশ কৰিছিলে, অলপ ক'ব নেকি? তেনেকুৱা কিছুমান প্ৰকাশ কৰা নাই, মানে কয় আৰু চা বোলে মোৰ গাড়ীখনো পৰি আছে, গাড়ী এখন আছিলে চাইডতে, গাড়ীখন পৰি আছে, এখন তই ষ্টাৰ্ট দিব জান নেকি? ক'লো আইতা মই এনেকৈ মোৰ ষ্টাৰ্ট দিব, গাড়ী ষ্টাৰ্ট দিব নাজানো, তেনেকৈ ক'লোঁ। তাৰপৰা আ অলংকাৰ কথা তেনেকৈ হেৰি কৰা নাই, কয় আৰু যে সা সম্পত্তি খাবলৈকে মোক এনেকুৱাকৈ পেলাই থৈছে নেকি, কি এনেকুৱা মানে অনুভৱ হয়, মানে সা সম্পত্তি কাৰণে মোক এনেকুৱা ব্যৱহাৰ কৰিছে নেকি, এনেকৈ মানে পিঞ্জৰাবদ্ধ কৰি ৰখালেখীয়া হয় আৰু কথাটো ভাবিবলৈ গ'লে, সেইটোৱে কথা। আৰু দ্বিতীয়তে আৰু এটা কথা সোধো যে তেওঁক যিধৰণে আপুনি শব্দ ব্যৱহাৰ কৰিছে পিঞ্জৰাবদ্ধ কৰি থকাৰ নিচিনা, অৰ্থাৎ এগৰাকী পুৰুষ মহিলাক তেওঁৰ কোঠাৰ ভিতৰত দুৱাৰ বাহিৰৰ পৰা দুৱাৰ বন্ধ কৰি থোৱা হয়, গ্ৰিলৰ বাৰাণ্ডাৰ যিখন দৰ্জা থাকে সেইখন বন্ধ কৰি থোৱা হয়, চৌহদৰ গেট বন্ধ কৰি থোৱা হয়, গাঁওবাসীয়েও আমাক একেটা কথাই কৈছে, কিন্তু তেওঁলোকে ভয় কৰে, তেওঁলোকে খবৰ ল'বলৈ আহিছিলে, তেওঁলোকে কয় যে যদি গেট পাৰ হৈ যাওঁ বা যদি আমি তেনেধৰণে যাওঁ তেনেহ'লে কিবা থানাত গোচৰ দিব নেকি ইত্যাদি, তেনেধৰণৰ শংকাবোধৰ বাবে তেওঁলোকে যোৱা নাছিলে বা তেনেধৰণৰ কথা তেওঁলোকে আমাক জানিবলৈ দিছে। কিন্তু মই পুনৰ এটা কথা সুধিব বিচাৰিছোঁ, মামণি দত্ত এতিয়া তেওঁৰ পৰিয়ালৰ লোকে, তেওঁৰ ভাতৃয়ে কৈ আছে যে মানসিকভাৱে অসুস্থ, কিন্তু ঘৰত দেখোন নাথাকে বুলি আপোনালোকে কৈছে যে ঘৰত গ'লে পোৱা নাযায়, তেওঁ নগৰলৈ যায় বা বিভিন্ন স্থানলৈ যায়, অলপ ক'ব নেকি সেইখিনি বিষয়ে কি জানে বা কি দেখিছে আপোনালোকে? তেওঁ ঘৰলৈ গ'লে পোৱা নাযায়, কাৰণ মই মোৰ টাইম টেবুল 11:30-11:30 মই যাওঁ, মই 7 মাহত কমচে কম মই 7 দিনমানহে লগ পাইছোঁ নেকি ঘৰত, বাকী তেনেকৈ লগ নাপাওঁৱেই। তেওঁ নিজৰ কামতে হওক বা বেলেগ কামতে হওক টাউনলৈ অহা যোৱা কৰি থাকে, তেওঁক লগ পাবলৈ বহুত অসুবিধা হয়। আৰু কেতিয়াবা তেখেতে আপোনাৰ লগত কথা পাতে নাই, মানে মামণি দত্তৰ কথা কৈছোঁ, কথা পাতে নাই, বা মাতৃৰ যি 7 দিন আপুনি লগ পাইছে সেই 7 দিনত ব্যৱহাৰ পাতি কেনেকুৱা, মাতৃৰ প্ৰতি বা তেওঁৰ যিটো অনুভৱ কেনেকুৱা পাইছিলে আপুনি?
প্ৰথমতে মই তেতিয়াই সুধিছিলোঁ চক, বোলো আইদেউগৰাকী আপুনি নিৰামিষৰ কথা কৈছে, ঠিক আছে মই নিৰামিষতে দি আছোঁ আপোনাৰ মতে, কিন্তু মাছ মাংস কিবা এটা খাবলৈ মন যায়, কিবা মই বেমাৰ আজাৰ আছে নেকি, মাছ মাংস মই খুৱাই দিলেও দিগদাৰ হ'ব নহয় যদি বেমাৰ আজাৰ, বোলে বেমাৰ আজাৰ নাই বুঢ়ীক তুমি যি মই যেনেকৈ কৈছোঁ তেনেকৈ দি যোৱা, বুঢ়ীক বুলি কৈছিলে বুঢ়ীক তেনেকৈ দি যোৱা, মই তেনেকৈ দি গৈছিলোঁ, কিন্তু তাৰ মাজতে মোৰ বেয়া লাগিলে, মোৰ মানে মানে যেতিয়াই মানে সম্পৰ্কটো বেছিকৈ গঢ় লৈ উঠিলে আইতাৰ প্ৰতি মোৰ বেয়া লাগিলে, সেইকাৰণে মই আগতেও কৈছোঁ এতিয়াও কৈছোঁ মই ঘৰত যেনেকৈ মোৰ খাদ্য তৈয়াৰ হয় মোৰ মাতৃয়ে মোৰ পৰিবাৰে মই যিখিনি খাদ্য খাওঁ তেনেকৈ মই ভাল ধৰণে মই আইতাক দি গৈছিলোঁ। হয়, আৰু এটা কথা সুধিব বিচাৰোঁ যে কিমান দিনৰ পূৰ্বে আপুনি খাদ্য দিয়াটো আপোনাক বন্ধ কৰিবলৈ বাধ্য কৰালে, তেওঁলোকে বন্ধ কৰি দিয়ালে? ছমাহ হ'ল আৰু, ছমাহৰ পূৰ্বে মোক ক'লে এদিন ফোন কৰিলে যে হেৰি কৰিবা এই দুদিনমান খাদ্য দিব নালাগে, বোলো কিহৰ কাৰণে, বোলো হেৰি মৃত্যু কোনোবা মানুহ আহিছে, নহয় নহয় তেওঁ পুত্ৰ আহিছেনে মৃত্যু কোনোবা আহিছে বুলি ক'লে, তাৰপৰা ঠিক আছে মই দুদিনমান নিদিলোঁ, নিদিয়াৰ পিছত লাহে লাহে যেতিয়া এসপ্তাহ হৈ গ'ল, এসপ্তাহ হোৱাৰ পিছত মই ফোন কৰিবলৈ বাধ্য হ'লোঁ, কাৰণ মোৰ এটা পে'মেণ্ট ফচি আছে তাত, মইতো সেইকাৰণে কল কৰিলোঁ, কল কৰাৰ পিছত কলৰ কোনো ৰেছপঞ্চ নাই, তাৰপৰা মই গৈ পেলাই এদিন ঘৰ ওলালোগৈ, এদিন নহয় কেইবাদিনো গ'লোঁ, কেইবাদিনো মই লগ কৰিবলৈ মানুহজনীক চালোঁ কিন্তু লগ কৰিব নোৱাৰোঁ, তেওঁ নাথাকেই আৰু থাকিলেও তেওঁ মানে মোক দেখিলে পিছহুংকা দিয়ে, সেইকাৰণে মই লগ কৰিবলৈ বাইদেউ আপুনি কামনা কৰোঁ যে সমগ্ৰ দেশতে যাতে এনেকুৱা ঘটনা আমি আৰু ভৱিষ্যতে যাতে দেখিবলৈ নেপাওঁ। এতিয়া কেইবাটাও দিশ ইয়াতে উন্মোচন হৈছে, যে প্ৰথম কথা তেওঁৰ ভাতৃয়ে ক'ব বিচাৰে যে তেওঁৰ জ্যেষ্ঠা ভগ্নী মানসিকভাৱে অসুস্থ, কিন্তু চুবুৰীয়া আহাৰ যোগান ধৰা এই যুৱক ওচৰ চুবুৰীয়া তথা তাৰ যি প্ৰত্যক্ষ দৰ্শী আছিলে এয়া জিন্তু আমাক এই কথা জানিবলৈ দিছে, কিয় এনেধৰণে কৰিছিলে সেই কথা কিন্তু এতিয়াও স্পষ্ট সুধিব বিচাৰোঁ, যেতিয়া আপুনি তেওঁৰ অনুপমা দত্তৰ ওচৰলৈ গৈছিলে তেওঁ শাৰীৰিক অৱস্থা কেনেকুৱা আছিলে, তেওঁ কাম কৰিব পৰা অৱস্থাত আছিল নে খোজকাঢ়িব পৰা নাই, কেনেকুৱা অৱস্থাত আছিলে? তেওঁক মই প্ৰথম লগ পোৱাৰ পৰাই তেওঁ এটা সৰু ভৰি আছিলে, সৰু ভৰিটো অলপ মানে নেদেখি ন খিৰিকীয়েদি, কিন্তু সৰু ভৰি এটা অকণমান ফুলি থাকে। আৰু আপোনালোকে সমগ্ৰ নিশ্চয় ঘটনাটোৰ বিষয়ে যেতিয়া জানিব পাৰিছে, বিভিন্ন মাধ্যমেৰে জানিব পাৰিছে, কি অনুভৱ হয় যে নেখাই নবৈ কোঠাৰ ভিতৰত সোমাই তেওঁতো হয়তো ৰিটালিয়েট কৰিলেহেঁতেন, তেওঁ হয়তো চিঞৰিলেহেঁতেন বা তেওঁ খিৰিকীত ঢকিয়ালেহেঁতেন, বা ওচৰ চুবুৰীয়া যাৰ ঘৰত তেওঁ কিছুদিন পূৰ্বে গৈ পেলাই আজিৰ পৰা প্ৰায় 40-45 দিন পূৰ্বে গৈ এসাঁজ ভাত খাই আহিছিলে, অতি তৃপ্তিৰে ভাত খাইছে বুলি আমাক এই পৰিয়ালটোৱে জানিবলৈ দিছে, তেওঁলোকৰ সৈতে খুব ওচৰ সম্পৰ্ক আছিলে আৰু তাত গৈ ভাত খাই আহিছিলে আৰু সেই সাঁজে হয়তো তেওঁৰ তৃপ্তিৰে খোৱা শেষ ভাতসাঁজ হ'ব পাৰে। গতিকে তেওঁ যদি আছিলে পিয়াহত আছিলে বা খাদ্য খাবলৈ পোৱা নাছিলে বা ৰুমৰ ভিতৰত তেওঁক বন্ধ কৰি থোৱা হৈছে, তেওঁ নিশ্চয় খিৰিকীত ঢকিয়ালহেঁতেন, এজন সাধাৰণ লোকে কি কৰিব, তেওঁ যিয়ে নহওক যেতিয়া তেওঁ দেখে যে তেওঁ মৃত্যু হ'ব পাৰে তেওঁ আঁতৰত তেওঁ স্বয়ংক্ৰিয়ভাৱে তেওঁ সেইটো হয়তো কৰিলেহেঁতেন, কিন্তু আমি দেখিবলৈ পাওঁ, গতিকে কি কি ধাৰণা হয় আপোনালোকৰ? একচুৱেলি এইটোতো খাদ্যৰ পানীৰ অভাৱত মৃত্যু হৈছে আইতাগৰাকী, কিয়নো খাদ্য সময়মতে যোগান ধৰিব, মোৰতো বাৰু ছমাহৰ আগৰ কথা, সেইটো পিছৰ কথা, কিন্তু তেনেকৈ মানে শেষৰ সময়লৈ খাদ্য যোগান নধৰিলে চাগে আইতাগৰাকী, তিলিলকৈ মৃত্যুৰ মুখলৈ ঠেলি দিলে, লাহে লাহে তেওঁক মানে মৃত্যুৰ মুখলৈ ঠেলি দিয়া হ'ল, সেই গতিকে তেওঁ আজি এনেকুৱা অৱস্থাত দেখিবলৈ পোৱা গৈছে। এই ক্ষেত্ৰত আমি নিউজ18 অসম নেৰ দৰ্শকসকলক আৰু দুটামান কথা অৱগত কৰিব বিচাৰোঁ, যে কোনো এজন লোকক যদিহে এনেধৰণে আবদ্ধ কৰি ৰাখি আহাৰ পানী যোগান নধৰি তিল তিলকৈ যদি মৃত্যুৰ মুখলৈ ঠেলি দিয়া হয় সেয়াও কিন্তু এক অপৰাধ হয়, প্ৰথম কথা। দ্বিতীয় হৈছে যে তেওঁৰ ভাতৃসকলে যিহেতু ক'ব বিচাৰে যে তেওঁ জ্যেষ্ঠা ভগ্নী যাৰ সৈতে অনুপমা দত্ত আছিলে তেওঁ মানসিকভাৱে অস্থিৰ বা এগৰাকী মানসিক ৰোগী বুলি ক'ব বিচাৰে, কিন্তু এতিয়ালৈকে আৰক্ষী হওক বা কোনেও এতিয়ালৈকে সেই পৰীক্ষা কৰা নাই মনোৰোগ বিশেষজ্ঞৰ দ্বাৰা যে তেওঁ কি স্তৰৰ মানসিক ৰোগী, অৰ্থাৎ বহু ধৰণৰ লাগে, তাৰে কিছুমান অতি ছিভিয়াৰ বিপদজনক, মানুহৰ কাৰণে অতিকৈ বিপদজনক, আৰু কিছুমান আজি যি শেহত যি আমাৰ দৈনন্দিন জীৱন যাত্ৰা, এনে জীৱন যাত্ৰাত বহু লোকেই মানসিক ৰোগত, বিভিন্ন ধৰণৰ মানসিক ৰোগত আক্ৰান্ত হৈ থাকে, অৰ্থাৎ খং উঠা, আৱেগিক হৈ পৰাও কিন্তু এতিয়ালৈকে স্পষ্ট হোৱা নাই, তেওঁ শ্বাসৰুদ্ধ হৈ মৃত্যু হৈছে, তেওঁ হৃদযন্ত্ৰ ক্ৰিয়া বন্ধ হৈ মৃত্যু হৈছে, বা তেওঁ খাবলৈ নাপায় অতি দুৰ্বল হৈ মৃত্যু হৈছে, সেই কথাখিনি কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই,
মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন তথা ফৰেন্সিকৰ প্ৰতিবেদনৰ পিছতে সেই কথা স্পষ্ট হ'ব। কিন্তু কিয় কি পৰিস্থিতিত মাতৃগৰাকীক ঘৰৰ কোঠাৰ তলা মাৰি ঠিক এইদৰে গেটত তলা মাৰি বন্ধ কৰি থোৱা হৈছিলে সেই কথা কিন্তু এতিয়ালৈকে পোহৰলৈ অহা নাই, স্পষ্ট হোৱা নাই। আৰু আমি দেখিবলৈ পাইছোঁ যে আৰক্ষীয়ে ইমান এটা হাই প্ৰফাইল কেচ সমগ্ৰ অসমতেই নহয় সমগ্ৰ দেশতে এই ঘটনাটোৱে চাঞ্চল্যৰ সৃষ্টি কৰিছে, ছ'চিয়েল মিডিয়াত ধুমুহাকৰ যদি মৃত্যু হৈছে আৰু সেই এটা কোঠাত মৃতদেহ পৰি আছে আৰু আনটো কোঠাত সুস্থিৰ এগৰাকী লোক আছে, সেইগৰাকী লোক কিন্তু কিবা প্ৰকাৰে স্বাভাৱিক নহয় বুলি আমাক মানসিক ৰোগৰ বিশেষজ্ঞই জানিবলৈ দিছে। গতিকে কি পৰিস্থিতিত কিয় বা তেওঁৰ প্ৰতি অতিকৈ বেয়া ভাৱ আছিল নেকি মাতৃগৰাকীৰ প্ৰতি মামণি দত্তৰ, বা এই সম্পৰ্ক অতিকৈ তিক্ততাপূৰ্ণ আছিল নেকি যাৰ পৰিণতিত তিল তিলকৈ এনেধৰণে মৃত্যুবৰণ কৰিব লগা হ'ল অনুপমা দত্তই ইত্যাদি বিভিন্ন, কিয়নো এই অনুপমা দত্তৰ আমি ইয়াৰ পূৰ্বেও উল্লেখ কৰিছোঁ যে এই সন্তানকেইটাৰ প্ৰকৃত মাতৃ নহয়, জৈৱিক মাতৃ নহয়, তেওঁৰ পিতৃয়ে দ্বিতীয় বিবাহ কৰাইছিলে। আৰু আমি চুবুৰীয়াৰ পৰা জানিব পাৰিছোঁ, তেওঁলোকে আমাক জানিব কোৱা নাই যে তেওঁলোকক পিতৃয়ে বৰ্ডিং স্কুলত পঢ়ুৱাইছিলে, উচ্চ শিক্ষাৰ যি ব্যৱস্থা কৰিছিলে তেওঁলোকে বাহিৰত ৰাখি কৰাইছিলে, আৰু সেই হেতুকে হয়তো মাতৃৰ সৈতে যিটো আৱেগিক সম্পৰ্ক থাকিব লাগে মাহীমাক হ'লেও সেই আৱেগিক সম্পৰ্ক হয়তো কিছু কম আছিলে, কম হ'ব পাৰে ইত্যাদি বিভিন্ন ধৰণৰ সম্পৰ্কসমূহৰ দিশসমূহ যদি বিশ্লেষণ কৰি চোৱা হয় তেনেহ'লে আৰু বহু তথ্য পোহৰলৈ আহিব। কিন্তু এই ঘটনাটোক লৈ যি ধৰণে সাধাৰণীকৰণ কৰা হৈছে যে পুত্ৰই নোচোৱাৰ বাবেই বা পুত্ৰই এনেধৰণে কোনো অৱহেলা কৰাৰ বাবেই মৃত্যু হৈছে বা এনেধৰণৰ ঘটনা আৰু বহুতো ক্ষেত্ৰত হ'ব পাৰে, আমি ক'ব বিচাৰোঁ যে এই ঘটনাটোৰ গভীৰতালৈ গৈ আৰক্ষীয়ে যদি অতি সূক্ষ্মভাৱে তদন্ত কৰে, এটা সাধাৰণ ঘটনা বুলি বিবেচনা নকৰি যদি এই সমগ্ৰ ঘটনাটোৰ ভিতৰলৈ সোমাই যায় তেনেহ'লে আৰু বহু তথ্য পোহৰলৈ অহাৰ